2024 লোকসভা নির্বাচন সমাগত আৰু এই লোকসভা নির্বাচনত এবাৰ মহিলা শক্তিয়ে কি ধৰণে আগবাঢ়িব কি ৰূপৰেখা তৈয়াৰ কৰিছে হেয়া এবাৰ অসমৰ পৰাই গুৱাহাটীৰ বাজপেয়ী ভৱনৰ পৰাই ইতিমধ্যে নিৰূপণ হৈছে আৰু তাৰ মাজতে এটা গুৰুত্বপূৰ্ণ পদক্ষেপ লৈছে যে নবুৱাৰীৰ সন্মিলন গতিকে আমি মহিলা মৰ্চাৰ ৰাজনীতিক সভানেত্ৰী অংগলতা ডেকা আমাৰ সৈতে এই মুহূৰ্তত আছে আমি তেওঁৰ সৈতে কথা পাতিম যে এই নবুৱাৰীৰ সন্মিলন কেনেকুৱা হ'ব কি ধৰণে হ'ব যিহেতু নিৰ্বাচন সমাগত আপোনালোকে বহুখিনি ৰূপৰেখা তৈয়াৰ কৰিছে আৰু আটাইতকৈ ভাল কথা যে এইবাৰ গুৱাহাটীৰ বাজপেয়ী ভৱনৰ পৰা লোকসভা নিৰ্বাচনত মহিলা শক্তিয়ে কি কৰিব সেই ৰূপৰেখা তৈয়াৰ হৈছে গতিকে কেনেকুৱা ধৰণে সাজু হৈছে ভাৰতীয় জনতা পাৰ্টি মহিলা মৰ্চাৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক সভাখনত বহুকেইটা বিষয় আলোচনা হৈছে ইয়াতে আৰু আচলতে সৌভাগ্য যে অসমত হৈছে অসমৰ পৰা আৰম্ভ হৈছে নৰ্থ ইষ্টৰ পৰা আৰম্ভ হৈছে আৰু আপোনালোকে যদি বিগত দিনবিলাকত চায় যে ভাৰতীয় জনতা পাৰ্টীত 2014 চনৰ পৰা মহিলাসকলৰ গণতন্ত্ৰত শক্তিশালী যিটো ৰূপ আছে আমি দেখিবলৈ পাইছোঁ গতিকে আমাৰ সময়ে সময়ে পৰ্যালোচনা সভাবিলাক হৈ থাকে বিশেষভাৱে নিৰ্বাচন আহিছে কাৰণে বহুকেইটা কাৰ্যসূচী লোৱা নাই আমি প্ৰত্যেক 3 মাহৰ মূৰে মূৰে আমাৰ কাৰ্যসূচীসমূহ আমাৰ ৰাষ্ট্ৰীয় নেতৃত্ববৰ্গৰ পৰা আমাক দিয়ে আমি কাৰ্যসূচীসমূহ কৰোঁ গতিকে এতিয়া আমাৰ যিহেতু আগন্তুক 3-4 মাহৰ আমাক কাৰ্যসূচীসমূহ দিয়া হৈছে তাৰ ভিতৰত কেইবাটাও অনুষ্ঠান আছে যেনেকৈ আমাৰ যুৱতী সন্মিলন দিছিলে তেখেতসকলৰ যিধৰণে দিছে ইয়াতে নৱৰাত্ৰি সন্মিলন এটা দিছে মানে কন্যা পূজন তাৰপিছত আপোনাৰ হোষ্টেলসমূহত আমাৰ যিমান মহিলা হোষ্টেল আছে তাত কেনেকৈ কি ধৰণৰ সুবিধা পাই আছে পোৱা নাই এই ধৰণৰ কিছুমান অনুষ্ঠান আছে বা আমাৰ যিমানবিলাক মহিলাই বিভিন্ন ক্ষেত্ৰত তেখেতসকলে সমাজক অৰিহণা দি আছে অৱদান দিছে নিজৰ প্ৰতিভাৰ যোগ্যতাৰ ভিত্তিত সেই ধৰণৰ মহিলাসকলক কেনেকৈ লগ কৰিম তাৰ বাহিৰত এনেকুৱা এটা যিবিলাক কাৰ্যসূচী আছে যেনেকৈ আমাৰ নবুৱাৰী সন্মিলন আচলতে নবুৱাৰী সন্মিলনটো আমি যোৱা বছৰ আমি চিন্তা কৰিছিলোঁ আমি যোৱাকালি গম পালোঁ যে ইয়াতে যুৱতী সন্মিলন বুলি এটা আছে গতিকে আমি অকণমান তেখেতসকলক অনুৰোধ কৰিলোঁ যে যুৱতী সন্মিলনটো আমাৰ যিটো নবুৱাৰী সন্মিলনৰ যিটো আঁৰৰ যিটো আমাৰ উদ্দেশ্য আছিলে সেই উদ্দেশ্যটো কিছু আমি একেই দেখা পালোঁ আৰু সেইকাৰণে আমি ভাবি তেওঁলোকক ৰিকুৱেষ্ট কৰিলোঁ যে নবুৱাৰীক আমি কৰিব পাৰোঁ নাম দি তেওঁলোকে পাৰ্মিশ্যন দিছে গতিকে আমি নবুৱাৰী সন্মিলনটো আমি তাত কেইবাটাও বিষয় আছে যে কিয় আমি পাতি আছোঁ নবুৱাৰীটো আমি প্ৰথমতে 1 নম্বৰতে আমি ভাবিলোঁ যে নবুৱাৰীটো আমাৰ উদ্দেশ্যটো যে আমাৰ ছোৱালীবিলাক আমাৰ যেতিয়া বিয়া যেতিয়া হয় বা বিয়া হোৱাৰ আগত যিবিলাক প্ৰতিভা থাকে যিটো জন্মগত থাকে বিয়া হোৱাৰ পিছতেই লগালগ মানে তেওঁলোকে গোটেইবিলাক পাহৰি সাংসাৰৰ মায়া মানে ভৰি দি সকলোবিলাক পাহৰি যায় নিজকে পাহৰি যায় বিলীন কৰি পেলাই সংসাৰত আৰু তাৰপিছত 10-15 বছৰ পিছত তেখেতসকলৰ হতাশাত ভোগে যে কি কৰিলোঁ কি নকৰিলোঁ গতিকে আমি সেই যুৱতীসকলৰ পৰা বিয়া হোৱাৰ পিছত কোনো যুৱতীয়ে যাতে বা কোনো ছোৱালীয়ে যাতে বা কোনো মহিলাই যাতে বিয়া হোৱাৰ সেইখিনি সময়ত যাতে নিজকে পাহৰি নেপেলায় কাৰণ মই মোৰ সমষ্টিৰ যেতিয়া বিধায়ক আছিলোঁ তেতিয়া মই বহুত এনেকুৱা বেয়া কিছুমান অভিজ্ঞতা মই এনেকৈ দেখিবলৈ পাইছিলোঁ যে বিয়াৰ পিছত তেওঁলোকে হয়তো খুব কম পঢ়িছে মানে মেট্ৰিক পাছ কৰিছে বা কৰা নাই কিছুমানে পলাই গৈছেগৈ বা পিতৃ মাতৃ বুজা হিচাপে দি তেওঁলোকক বিয়া দি দিছে হয়তো কেতিয়াবা কোনোবাই স্বামী হেৰুৱাইছে নতুবা তেওঁলোকে ঘৰৰ পৰা ওলাই আহিবলগীয়া হৈছে তাৰপিছত তেওঁলোকৰ যিটো ভয়াৱহ ভৱিষ্যতটো মই দেখিবলৈ পাইছোঁ সেই দেখি পেলাই মই ভাবিছোঁ যে এনেকুৱা এটা সজাগতা হোৱা উচিত যে প্ৰথমতেইতো যুৱতীগৰাকীক বা পিতৃ মাতৃয়ে ছোৱালীজনীক বোজা হিচাপে নলয় প্ৰথমতেই তেওঁক যে বিয়াত অমু ইমান টকা লাগিব বিয়াত গহনা লাগিব কেনেকৈ বিয়া দিম সেইটো চিন্তা নকৰি ছোৱালীজনীক কেনেকৈ নিজৰ ভৰিত তেওঁ থিয় হ'ব তাৰ এটা তেওঁলোকক পৰিৱেশ দিয়া গতিকে প্ৰথমতেতো হ'ল যে পৰিৱেশটো দিয়া যে স্বাৱলম্বিতা হওক প্ৰথম যে পঢ়া শিক্ষিত কৰি তেওঁ কেনেকৈ স্বাৱলম্বিতা কৰিব দ্বিতীয়তে যুৱতীগৰাকী বা ছোৱালীগৰাকী বা মহিলাগৰাকী যাতে বিয়া হোৱাৰ লগে লগে নিজক পাহৰি নেপেলায় নিজক যাতে প্ৰতিষ্ঠা লাভ কৰি যে নাই মই ছবি আঁকো কোনোবাই কবিতা গায় কোনোবাই গল্প লিখে যাৰ যি তেওঁলোকৰ প্ৰতিভা আছে সেইটো যাতে কণ্টিনিউ কৰে জীৱনটো যাতে এবাৰেই পায় এবাৰ যেতিয়া সময়টো পাৰ হৈ যাব সেইটো আৰু কেতিয়াও উভতি নাহে গতিকে সেইবিলাকে সমাজত স্বাভাৱিকতে ঘৰখনতো অৱদান আগবঢ়াব নিজৰ ল'ৰা ছোৱালীবিলাকেও তাৰ পৰা শিকিব তৃতীয়তে আমি দেখিবলৈ পাইছোঁ যে আমাৰ প্ৰায় দেখা যায় অসমত তেনেকুৱাটো আগতে নাছিলে ক'ৰবাত হওঁতেও এতিয়া প্ৰায় দেখা যায় যে যৌতুক কেইবাটাও ঘটনা কেইদিনমান আগতো হৈছে যে যৌতুকৰ কাৰণে অত্যাচাৰ যৌতুকৰ কাৰণে হত্যা
এই কথাবিলাকে আচলতে আমাক বৰ্তমান সমাজখনত আমি যদিও বহুত কৈ থাকোঁ যে শিক্ষিত শিক্ষিত, কিন্তু শিক্ষিতৰ মাজতে এই ঘটনাবিলাক হৈ আছে, কিহৰ অভাৱত হৈ আছে, তাৰ পৰ্যালোচনা কি কাৰণে হৈ আছে, যে আমাৰ সমাজখনত, অসমীয়া সমাজখনত এনেকুৱা ধৰণৰ কুপ্ৰথা আমি আমাৰ নাইয়েই, বাহিৰত বিভিন্ন ৰাজ্যত যৌতুক প্ৰথা আছে, আমাৰ কিন্তু ইয়াতে নাই। গতিকে কেনেকৈ এইটো বস্তু ষ্টাৰ্ট হ'বলৈ পাইছে? গতিকে এগৰাকী ছোৱালী বুলি ক'লে লক্ষ্মী বুলি কোৱা যায়, লক্ষ্মী বুলি কোৱা যায়, তাৰপিছত সেই লক্ষ্মী ছোৱালীজনীৰ লগত কিয় এইবিলাক ধৰণৰ বস্তু দিব লাগে, সামগ্ৰী দিব লাগে, টকা পইচা, গাড়ীৰ হেৰি? গতিকে এই কথাবিলাক চিন্তা চৰ্চা কৰা, বা ছোৱালীজনী যে বোৱাৰীজনী হয়, নামটো হয় বোৱাৰী, কিন্তু ছোৱালীয়ে সেইজনী, গতিকে এই ধৰণৰ বিষয়বিলাকৰো এটা সজাগতা, ছোৱালীজনীয়ে নিজকে কেনেকৈ প্ৰস্তুত কৰিব, সেই ঘৰখনত কিমান এডজাষ্ট কৰিব লাগিব, গৈ শাহুৱেকে কেনেকৈ তেওঁ গ্ৰহণ কৰিব, অকণমান এই ধৰণৰ বিষয় এটা আমি লৈ যাম বুলি ভাবিছোঁ, সংশোধন হ'ব ইয়াতে। লগতে আৰু এটা বিষয় যে আমি মহিলাবিলাক, আমি ঘৰখন যেনেকৈ চলাওঁ, দেশখন আমি চলোৱাত আমি গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব লাগিব। কেনেকৈ? যে গণতন্ত্ৰত আমি শক্তিশালী ভূমিকা গ্ৰহণ কৰিব লাগিব, আমি আমাৰ ভোটাধিকাৰ সাব্যস্ত কৰিম, কাক ভোট দিম, কিয় দিবলৈ গৈ আছোঁ, আমি কি পাই আছোঁ, মোৰ ল'ৰা ছোৱালীৰ ভৱিষ্যতটো আমি কেনেকুৱা হ'ব পাৰিম, খন্তেকীয়া আমি কিবা বস্তু দিলে আমি সেইটোৰ প্ৰতি লালাহিত হ'ম, যে আমি ভৱিষ্যতৰ কথা চিন্তা কৰিম, যে স্থায়ী আঁচনি কি আছে, অস্থায়ী কি আছে, এই গোটেই কথাবিলাক যেতিয়া আমি পৰ্যালোচনা কৰিম, সেই পৰ্যালোচনা কৰিলে আমাৰ ভৱিষ্যতটো ভাল হ'ব, আমাৰ ল'ৰা ছোৱালীৰ ভৱিষ্যতটো ভাল হ'ব। গতিকে মই ভাবোঁ যে এটা পৰিকল্পনাৰ ভিত্তিত মহিলাবিলাকে আগবাঢ়িব, গণতন্ত্ৰত কেৱল সাংসাৰিক নহয়, সামাজিক জীৱনতো যাতে তেওঁলোকে এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব পাৰে, গতিকে পাকঘৰৰ পৰা ওলাই আহি সামাজিক কিছুমান সভা সমিতিতো তেওঁলোকৰ অংশগ্ৰহণ লাগিব। কেৱল ৰাজনীতিতেই নহয়, ৰাজনীতি জানিব লাগিব, অন্ততঃ ৰাজনীতিত সক্ৰিয়ভাৱে শ্লোগান দিব ওলাই আহিব নালাগে, কিন্তু কি চলি আছে ৰাজনীতিত, কোন পৰ্যায়ত আছে, এই কথাবিলাক জনাৰ কাৰণে কিন্তু আগ্ৰহী হ'ব লাগিব, অন্ততঃ দুটা বাক্য হ'লেও ক'ব পাৰিব লাগিব, অৰ্থনৈতিকভাৱে স্বাৱলম্বিতা, সামাজিকভাৱে তেখেতসকলে ওলাব লাগিব, ৰাজনৈতিকভাৱে সক্ৰিয়তা লাগিব। গতিকে মই বুজি এনেকুৱা ধৰণৰ বিষয়বিলাক লৈছোঁ। আৰু এটা বিষয় যে আমি দেখিবলৈ পাইছোঁ, আজি ৰাতিপুৱাও মই দেখিবলৈ পাইছোঁ এটা নিউজ, যে কম বয়সত কিছুমান যুৱকে টাৰ্গেট কৰি লৈছে, নাম সলনি কৰি বা কিছুমানে যিয়ে যেনেকেই নহওক সেই ছোৱালীজনীৰ জীৱন ধ্বংস কৰি মানে এটা পৰিৱেশ এটা বিনষ্ট কৰি আছে। গতিকে প্ৰত্যেকগৰাকী পিতৃ মাতৃ বা ঘৰখনে যুৱক যুৱতীগৰাকীয়ে নিজেই কাৰ লগত তেওঁ প্ৰেমৰ সম্পৰ্ক স্থাপন কৰিছে, তেওঁৰ বুৰঞ্জী কি, এই কথাবিলাক নজনাকৈ কোনেও যাতে তেওঁ আগ নাবাঢ়ে, এই ক্ষেত্ৰত স্কুলতো মই ভাবোঁ যে এটা লাগে স্কুল পৰ্যায়ত, কাৰণ আমি দেখিবলৈ পাইছোঁ ক্লাছ 9-10 ছোৱালীবিলাককো টাৰ্গেট কৰা হৈছে, সৰু সৰু ছোৱালীবিলাকক। গতিকে মই ভাবোঁ যে এই বিষয়টো আমি এটা সজাগতা অনাৰ প্ৰয়াস কৰিম। গতিকে তাৰোপৰি আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এটা বিশেষ যিহেতু এটা সজাগতা কৰিছে, আমি জানো যে বাল্য বিবাহ আৰু বহু বিবাহ, বাল্য বিবাহটো কম বয়সত বিয়া হোৱাৰ পিছত যিটো পৰিৱেশ হয়, মইতো কৈছোঁৱেই যে মোৰ বহুত বেয়া অভিজ্ঞতা আছে, মোৰ সমষ্টিত মই দেখিছিলোঁ যে 18 বছৰ বয়সত, 16 বছৰ বয়সত মেট্ৰিক হৈ থাকোঁতে কোনোবা ল'ৰাৰ লগত ভাল পাইছে, ওলাই গৈছেগৈ, তাৰপিছত কাৰোবাৰ ভাল হৈছেতো খুব ভাল, কিন্তু বেছিভাগৰে মই দেখা পাইছোঁ বেয়া হৈছে। গতিকে এই কথাবিলাক আমি পুংখানুপুংখভাৱে আলোচনা কৰিব লাগিব, নহ'লে এই পৰিৱেশবিলাক, এই নিউজবিলাক আমি সদায় দেখি থাকিম। গতিকে নবোৱাৰী সন্মিলন পতাৰ আমাৰ উদ্দেশ্য এনেকুৱা ধৰণৰ কিছুমান বিষয় আছে। মই ভাবোঁ যে নবোৱাৰী নামটো যদিও কমাৰ্চিয়েল লাগে অলপ, কিন্তু তাৰ আঁৰত কিন্তু বহুত গধুৰ বিষয়বিলাক আছে। গতিকে মই ভাবিছোঁ যে আমাৰ যিসকল জীয়ৰী বোৱাৰীসকল আছে, এই অনুষ্ঠানটোৰ জৰিয়তে আকৰ্ষিতও হ'ব, আৰু তেখেতসকলে এই অনুষ্ঠানটোৰ জৰিয়তে অনুধাৱনো কৰিব পাৰিব যে আমাৰ আগন্তুক দিনত আমি কি পৰিকল্পনাৰ ভিত্তিত সমাজত আমি নিজৰ জীৱনটো সুন্দৰ কৰিম আৰু সমাজখনো সুন্দৰ কৰিম। গতিকে এই ধৰণৰ বিষয় মানে মহিলা এগৰাকী মহিলাই যেতিয়া ঘৰখন ধৰি ৰাখে, নেতৃত্ব লয় ঘৰখনৰ, গতিকে আপোনালোকে সেইকাৰণে টাৰ্গেট কৰিছে মহিলাখিনিক বা নবোৱাৰী বা যুৱতী সকলোখিনি ইয়াত সোমাই হয়। আৰু আমি আমাৰ চাওক 2014 চনৰ পৰা আমি এইটো শিকি গ'লোঁ, চৰকাৰে হওক বা এনেকুৱা ধৰণৰ পৰিৱেশ দিছে, আপোনাকো কোৱাৰ অধিকাৰ দিছে, মোকো দিছে, প্লেটফৰ্ম আছে, কৈছে, আপোনালোকে ক'ব নোৱাৰো অসমত যিমান প্ৰতিবাদ কৰি থাকে কেতিয়াও এনেকুৱা হোৱা নাই যে প্ৰতিবাদ কৰিব নালাগে, মুখ বন্ধ কৰিছে, তেনেকুৱা কেতিয়াও হোৱা নাই, যেতিয়াই যি প্ৰতিবাদ চলি আছে স্বাধীনতা আছে সেইখিনি। কিন্তু কথাটো হৈছে কি, আমি কেৱল এনেকৈ প্ৰতিবাদ কৰি থাকিলেই নহ'ব, নিজৰ জীৱনটো শৃংখলাবদ্ধভাৱে কেনেকৈ আমি বস্তুবিলাক আমি ল'ম, আজি চৰকাৰে বহুতখিনি আঁচনি দিছে, কিন্তু সকলোৱে আমি পাবৰ কাৰণে সেইখিনি মানে উপযোগী হয়নে নহয়,
চাব লাগিব। এই কথাবিলাক আমি যেতিয়ালৈকে পুংখানুপুংখ ডিছকাশ্যন নকৰিম তেতিয়ালৈকে কিন্তু এই ধৰণৰ মানে এটা থাকিবই পৰিৱেশ, যে প্ৰতিবাদ দিবলগীয়া পৰিৱেশ বা যেনেকৈ আজি ঘটনা ঘটিছে শিলখাকুত, এই ধৰণৰ পৰিৱেশবিলাক সদায় থাকিব। গতিকে আমি নিজক বুজাৰ সময়, নিজক লৈ পৰিকল্পনা কৰাৰ সময়, নিজৰ ল'ৰা ছোৱালীক লৈ পৰিকল্পনা কৰাৰ সময় আহি গৈছে। গণতন্ত্ৰত আমি অধিক ইতিমধ্যে শক্তিশালী হৈ গৈছোঁ, ভোট দিব যাওঁ। অসমতে কিজানি মই দেখা পাওঁ যে ইমান অসমত মহিলাসকলে ইমান ভোট দিবলৈ যায়, দিনৰ দিনটো থিয় হৈ ভোট দিয়ে, বিৰল। গতিকে মই ভাবোঁ যে এতিয়া নিজক পৰিকল্পনা কৰাৰ সময়, নিজক লৈ যে মোৰ জীৱনটোত মই কিমান সময় মোৰ নিজৰ ল'ৰা ছোৱালীক দিম, কিমান সময় মই নিজক দিম, কিমান সময় মোৰ পৰিয়ালটোক দিম, কিমান সময় মই ৰাজনৈতিক জীৱনত দিম, সামাজিক জীৱনত দিম, কেনেকৈ মোৰ জীৱনটোত অহা 20 বছৰত এটা সুন্দৰ পৰিকল্পিত জীৱন এটা কৰিম, সেইটো চিন্তা কৰাৰ সময় এতিয়া আমাৰ। গতিকে মই ভাবোঁ যে এই অনুষ্ঠানটোৰ জৰিয়তে কিছু হ'লেও আমি সজাগতা অনাৰ কাৰণে মানে মানে আমি হয়তো সফলতা লাভ কৰিব পাৰিম। মানে কেনেকুৱা হ'ব এতিয়া গোটেই, কেতিয়াৰ পৰা আৰম্ভ কৰিব? যিহেতু আমি আগৰ পৰিকল্পনা আছিলে, এইটো এবছৰ আগৰ পৰিকল্পনা আছিলে, আমি এবছৰ আগতে পৰিকল্পনা কৰিছিলোঁ এনেকৈ যে প্ৰথমতে আমি কিছুমান প্ৰতিযোগিতা পাতিম, বয়সৰ আমি কেনেকুৱা কি কি আছে সেইবিলাক আমি ধৰি দিম বাৰু কেনেকুৱা কি আছে। গতিকে আমি প্ৰথমতে যিসকলে কবিতা লিখে, প্ৰবন্ধ লিখে, গল্প লিখে, ছবি আঁকে, এই ধৰণৰ কিছুমান প্ৰতিযোগিতা আমি অনলাইন যোগে কৰিম। আৰু কিছুমান আমি ধৰক যেনেকৈ মেকআপৰ প্ৰশিক্ষণ হওক, বহুত এনেকুৱা যুৱতী আছে বিয়াৰ পিছত তেওঁলোকে মোক কণ্টেক্ট কৰে যে বাইদেউ আপোনালোকে মেকআপৰ প্ৰশিক্ষণৰ ব্যৱস্থা কিয় নকৰে, আমি বিয়া হ'লোঁ এতিয়া বহি আছোঁ, কৰকচোন এইখন জিলাত কৰক। গতিকে তেনেকুৱা ধৰণৰ কিছুমান প্ৰতিযোগিতা কৰিম, তেওঁলোকক আমি লাহে লাহে বিষয়বিলাক জনাম যে আমি কি কৰিবলৈ গৈ আছোঁ। আৰু শেষৰ ফালে আমি হয়তো দুৰ্গা পূজাৰ পিছত হয়তো এই যিটো সন্মিলনটো আছে লোকসভা অনুযায়ী আমি পৰামৰ্শ লৈ, বিশেষকৈ আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াদেৱ আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱৰ আমি মাৰ্গদৰ্শন লৈ এই অনুষ্ঠানটো আমি সভাসমূহ কৰিম। মানে কেনেকৈ ঘৰে ঘৰে যাবনে বস্তুটো সভাৰ? কিছু জিলাসমূহতো আমি ঘৰে ঘৰে যাম, কাৰণ আমি কি কৰিবলৈ গৈ আছোঁ প্ৰচাৰৰ সাংঘাতিক দৰকাৰ হ'ব। গতিকে মোবাইলৰ যুগ, ছ'চিয়েল মিডিয়াৰ যুগ, আপোনালোকৰ মাধ্যমেদি আজি বহুত ৰাইজে গমেই পাব, গতিকে ছ'চিয়েল মিডিয়াৰ মাধ্যমেদি আমি সজাগতা কৰাৰ কাৰণে মই কেইবাখনো জিলাত গৈ আমি নবৰীসকলক তেওঁলোকক লগ কৰিম আৰু আমাৰো অভিজ্ঞতা হ'ব তেওঁলোকৰ আচলতে কি কি সমস্যা আছে বা কি কি ভাল লাগি আছে, গতিকে তাৰে ভিত্তিত আমি আগবাঢ়িম। সেয়া আছিলে, ধন্যবাদ জনাইছোঁ আপোনাক। আৰু যিহেতু আমি ইতিমধ্যে কৈছোঁ যে লোকসভা নিৰ্বাচনক লক্ষ্য কৰিয়েই ইতিমধ্যে মহিলা মৰ্চাই বহুকেইটা তেওঁলোকে কাৰ্যপন্থা হাতত লৈছে, তাৰে ভিতৰত আটাইতকৈ উল্লেখযোগ্য আৰু আকৰ্ষণীয় যিটো তেওঁলোকৰ প্ৰথম এই পদক্ষেপ হ'ব সেয়া হৈছে নবোৱাৰী সন্মিলন আৰু আগন্তুক দুৰ্গা পূজাৰ পিছতে তেওঁলোকে আৰম্ভ কৰিব এই নবোৱাৰী সন্মিলন।